স ওয়েলকাম টু মাই ইউটিউব চেনেল আজি মই মানে তোমালক ফ্লেমিঙ্গপ্টার ওয়ান দ্য লাস্ট লেশন পাঠ তো বুঝাম আর এই পাঠ লিখিছে লিখেছে অ্যালফন্সে ডিট মূল পাঠ তো যার আগত আমি লিখকজনের বিষয়ে অল্প আমি জানি লো এ রাইটারজন হয়েছে অ্যালফন্সে ডিট এইটিন ফরটি এইটিন নাইনটি সেভেন ডেটস মিন জন্ম হয়েছিল এইটিন ফরটি তেখেতৰ হি ৱাজ ডায়েড ইন এইটিন নাইণ্টি চেভেন এলফন্সে ড'ডেত ৱাজ এ ফ্ৰেঞ্চ নভেলিষ্ট এণ্ড শ্বৰ্ট ষ্টৰী ৰাইটাৰ আমি গম পালোঁ যে এলফন্সে ড'ডেত এগৰাকী ফৰাচী ঔপন্যাসিক আছিল আৰু লগতে এগৰাকী চুটিগল্পৰ লেখক আছিল দ্য লাষ্ট লেচন ইজ ছেট ইন দ্য ডেইজ অফ দ্য ফ্ৰাংকো প্ৰাচিয়ান ৱাৰ এইটিন চেভেণ্টি টু এইটিন চেভেণ্টি ওৱান ইন হুইচ ফ্ৰান্স ৱাজ ডিফিটেড বাই প্ৰাছিয়া লেড বাই বিচমাৰ্ক আৰু এই যিটো পাঠ হয় দ্য লাষ্ট লেচন এইটো সেই সময়ত লিখা এটা পাঠ যেতিয়া ফ্ৰাংকো প্ৰাচিয়ান ৱাৰ চলি আছিল ফ্ৰাংকো মিনছ ফ্ৰান্স আৰু প্ৰাছিয়ান মিনছ প্ৰাছিয়া সেই ফ্ৰান্স আৰু প্ৰাচিয়াৰ মাজত যেতিয়া যুদ্ধখন চলি আছিল সেই সময়ত এই পাঠটো লিখিছিল ইন হুইচ ফ্ৰান্স ৱাজ ডিফিটেড বাই প্ৰাছিয়া লেড বাই বিছমাৰ্ক আৰু য'ত আৰু সেই যুদ্ধখনত ফ্ৰান্স পৰাস্ত হৈছিল কাৰ হাতত প্ৰাছিয়াৰ হাতত আৰু বিছমাৰ্ক নামৰ এজন সৈনিকৰ মানে সৈনিকৰ নেতৃত্বত প্ৰিয়া প্ৰাছিয়াই ফ্ৰান্সক ডিফিট কৰিছিল প্ৰাছিয়া ডেন কনচিষ্টেড অফ হোৱাট নাও আৰ দ্য নেশ্যনছ অফ জাৰ্মানী পোলেণ্ড এণ্ড পাৰ্টছ অফ অষ্ট্ৰিয়া আৰু প্ৰাচিয়া দেন প্ৰাচিয়া সেই সময়ত কনচিষ্টেড অফ হোৱাট নাও আৰ দ্য নেশ্যনছ অফ জাৰ্মানী পোলেণ্ড এণ্ড পাৰ্টছ অফ অষ্ট্ৰিয়া এতিয়া এইকেইখন ছেপাৰেট নেশ্যন হয় জাৰ্মানী পোলেণ্ড আৰু অষ্ট্ৰিয়া এইকেইখন বৰ্তমান আমি ছেপাৰেট নেশ্যনছ হিচাপে জানো কিন্তু সেই সময়ত যেতিয়া ফ্ৰান্স আৰু প্ৰাচিয়াৰ মাজত ৱাৰ চলি আছিল সেই সময়ত মানে এই জাৰ্মানী পোলেণ্ড আৰু অষ্ট্ৰিয়া প্ৰাচিয়াৰে এটা অংশ আছিল

ৰাছিয়ানসকলৰ কবললৈ আহিছিল ৰিড দ্য ষ্টৰি টু ফাইণ্ড আউট হোৱাট ইফেক্ট দিছ হেড অন লাইফ এট স্কুল আৰু এই কাহিনীটো পঢ়ি আমাক বিচাৰি উলিবলৈ কৈছে যে সেই যুদ্ধখনৰ ফলত যেতিয়া ফ্ৰান্সৰ ফ্ৰান্সৰ ফ্ৰান্স পৰাস্ত হৈছিল আৰু ফ্ৰান্সৰ যি দুখন ডিষ্ট্ৰিক্টছ আছিল সেই ডিষ্ট্ৰিক্টকেইখন যেতিয়া জাৰ্মানীৰ হাতলৈ আহিছিল বা ৰাছিয়াৰ হাতত যেতিয়া পৰাস্ত হৈছিল তেতিয়া সেই সময়ত স্কুলবিলাকতনো কেনেধৰণৰ প্ৰভাৱ পৰিছিল সেইটোৰ বিষয়ে আমাক ইয়াত বিচাৰিব গৈছে এতিয়া আমি যাওঁ মেইন পাঠটোলৈ আই ষ্টাৰ্টেড ফৰ স্কুল ভেৰী লেট ডেট মৰ্ণিং এণ্ড ৱাজ ইন গ্ৰেট ড্ৰেড অফ অফ এ স্ক'লডিং আই দ্য নেৰেটৰ নেৰেটৰজনে কৈছে যে মই বহুত দেৰিকৈ স্কুললৈ ওলাইছিলোঁ সেই ৰাতি সেইদিনা ৰাতিপুৱা সেইদিনা ৰাতিপুৱা নেৰেটৰজন বহুত দেৰিকৈ স্কুললৈ ওলাইছিল এণ্ড ৱাজ ইন গ্ৰেট ট্ৰেড অফ এ স্কলিং আৰু নেৰেটৰজন বহুত ভয়ত আছিল গালি খোৱাৰ ভয়ত আছিল স্পেচিয়েলি বিকজ এম হেমেল হেড ছেইড ডেড হি উথ কুৱেশ্যন আছ অন পাৰ্টিচিবল বিশেষকৈ আমি গম পালোঁ যে তেখেতৰ ভয় খোৱাৰ কাৰণটো আছিল কি কাৰণ আছিল এম হেমেল হেড ছেইড ডেড হি উথ কুৱেচন আছ অন পাৰ্টিচিবল এম হেমেল দ্য ফ্ৰেঞ্চ ট টিচাৰ সেই যিজন ফৰাচী শিক্ষক আছিল সেই শিক্ষকজনে কি কৈছিল তাহাঁতক কৈছিল মানে ষ্টুডেণ্টখিনিক কৈছিল যে তাহাঁতক পাৰ্টিচিপলচৰ ওপৰত মানে গ্ৰামাৰৰ এটা লেচন হয় পাৰ্টিচিপল সেই পাৰ্টিচিপলছৰ ওপৰত তাহাঁতক কুৱেশ্যন সুধিম বুলি বা কুৱেশ্যন কৰিম বুলি কৈছিল আমি গম পালোঁ যে নেহেটৰজন ভয় কৰাৰ কাৰণটো হ'ল মানে এম এম এলে তাহাঁতক কুৱেশ্যন কৰিম বুলি কৈছিল ফৰ এ ম'মেণ্ট আই থট অফ ৰানিং এৱে এণ্ড স্পেণ্ডিং দ্য ডে' আউট অফ ড'ৰ্চ আৰু এক মুহূৰ্তৰ বাবে আই থট অফ ৰানিং এৱে মানে নেৰেটৰজন ৰানিং এৱে মানে আঁতৰি যাম বা পলাই যাম বা বাং কৰিম বুলি ভাবিছিল মানে সেইদিনাখনেই ক্লাছবিলাক বাং কৰিম বুলি ভিছিল এণ্ড স্পেণ্ডিং দ্য ডে' আউট অফ ড'ৰ্চ আৰু গোটেই দিনটো বাহিৰতে কটাম বুলি তেওঁ মনলৈ ভাৱ এটা আহিছিল এক মুহূৰ্তৰ বাবে ইটো ছ' ৱাৰ্ম ছ' ব্ৰাইট এতিয়া নেৰেটজনে সেই দিনটোৰ বৰ্ণা দিছে সেই দিনটো কেনেকুৱা আছিল বহুত গৰম আছিল আৰু বহুত উজ্জ্বল আছিল ছ' ৱাৰ্ম ছ' ব্ৰাইট দ্য বাৰ্ড শ্বেৰ চিৰ্ফিং এট দ্য এইজ অফ দ্য উটছ আৰু চৰাই চিৰিকটিবিলাকে কি কৰি আছিল গছৰ একেবাৰে ডালৰ কোণত বহি চিঞৰি আছিল এণ্ড ইন দ্য অ'পেন ফিল্ড বেক অফ দ্য ছ' মিল দ্য প্ৰাচিয়ান চলজাৰ শ্বেৰ ড্ৰিলিং আৰু এটা ছ মিল আছিল মানে কাঠফলা মিল আছিল সেই কাঠফলা মিলটোৰ পাছফালে এখন ফিল্ড আছিল আৰু সেই ফিল্ডখনতে ৰাছিয়ান যিসকল সৈনিক আছিল সেই সৈনিকবিলাকে ড্ৰিলিং কৰি আছিল ড্ৰিলিং মিনচ প্ৰেক্টিচিং প্ৰেক্টিচ কৰি আছিল মানে কুচকাৱাজ কৰি আছিল ইট ৱাজ অল মাচ মোৰ টেম্পটিং দেন দ্য ৰোল অফ ৰোল ফৰ পাৰ্টিচিপলচ ইট ৱাছ অল মাছ মোৰ টেম্পটিং দেন দ্য ৰুল ফৰ পাৰ্টিচিপলচ আৰু এইবিলাক এইবিলাক বুলি কিহৰ কথা কৈছে কাৰণ দিনটো বহুত ভাল আছিল এটা ধুনীয়া দিন আছিল কাৰণ চৰাই চিৰিকটিবিলাকে গছৰ ডালত বহি এটা কোণত বহি চিঞৰি আছিল আৰু প্ৰাচিয়ান চলজাৰসকলে কি কৰি আছিল প্ৰেক্টিচ কৰি আছিল সেই দৃশ্যখিনি এই পাৰ্টিচিবলছৰ যিখিনি ৰোল আছে সেই ৰোলখিনিতকৈ বেছি এট্ৰেক্টিভ বুলি ইয়াত নেৰিটৰজনে কৈছে বাট আই হেড দ্য ষ্ট্ৰেংথ টু ৰেজিষ্ট এণ্ড হাৰিট অফ টু স্কুল বাট আই হেড দ্য ষ্ট্ৰেংথ কিন্তু নেৰটজনে কৈছে যে তেওঁৰ সেইখিনি শক্তি আছিল টু ৰেজিষ্ট বাধা দিবলৈ এন হাৰি টফ টু স্কুল আৰু স্কুললৈ লৰালৰিকৈ তেওঁ গৈছিল নেৰিতজন গৈছিল ইয়াত কি কৈ কৈছে যে এই প্ৰেকাটো কি কৈছে যে তেওঁ মানে সেইখন শক্তি আছিল যদিও সেই দিনটো বহুত ধুনীয়া আছিল আৰু প্ৰাচিয়ান ছ'লজাৰ্ছসকলে মানে কি কৰি আছিল ড্ৰিলিং কৰি আছিল সেই দৃশ্যখিনি দেখি মানে সেই দৃশ্যখিনিক বেছি এট্ৰেক্ট কৰিছিল নেৰিতজনক কিন্তু তেওঁ এইটো শক্তি আছিল যে তেওঁ সেইখিনি বাধা দি তেওঁ স্কুললৈ যাব পৰা সেই ক্ষমতাটো আছিল এতিয়া আমি যাওঁ নেক্সট পিগ্ৰাফটোলৈ হুৱেন আই পাছ দ্য টাউন হল দে আৰ আজ এ ক্ৰাউড ইন ফ্ৰণ্ট অফ দ্য বুলেটিন ব'ৰ্ড হুৱেন আই পাছ দ্য টাউন হল যেতিয়া নেৰেটৰজন গৈ টাউন হলৰ ওচৰ পাইছিল গৈ দে ক্ৰাউড ইন ফ্ৰণ্ট অফ দ্য বুলেটিন ব'ৰ্ড এখন বুলেটিন ব'ৰ্ড আছিল টাউন হলৰ ফ্ৰণ্টত হ'ল বুলেটিন বোৰ্ড মানে হৈছে ন'টিছ ব'ৰ্ড এখন ন'টিছ ব'ৰ্ড মৰা আছিল আৰু সেই ন'টিছ বোৰ্ডখনৰ ফ্ৰণ্টত কি হৈ আছিল বহুত ভিৰ জমা হৈ আছিল ফৰ দ্য লাষ্ট টু ইয়াৰ্ছ অল আৱাৰ বেড নিউজ হেড কাম ফ্ৰম ডেয়াৰ দ্য লছ বেটলছ দ্য দ্য ড্ৰাফ্ট দ্য অৰ্ডাৰছ অফ দ্য কমাণ্ডিং অফিচাৰ ইয়াত কৈছে যে লাষ্টৰ মানে দুবছৰ ধৰি সকলোবিলাক মানে বেয়া খবৰ তাৰ পৰা আহিছে ডেটছ মিন বুলেটিন বোৰ্ডখনৰ পৰাই আহিছে মানে তাত হেং কৰা হৈছে দ্য লছ বেটলছ আৰু সেই বেয়া খবৰবিলাকৰ ভিতৰত হয় দ্য লছ বেটলছ মানে যুদ্ধত পৰাস্ত হোৱাৰ খবৰবিলাক দ্য ড্ৰাফ্ট সেই ড্ৰাফ্টবিলাক দ্য অৰ্ডাৰছ অফ দ্য কমাণ্ডিং অফিচাৰ আৰু কমাণ্ডিং অফিচাৰৰ যিবিলাক অৰ্ডাৰ হয় সেই সকলোবিলাক কি কৰা হৈছিল সেই বুলেটিন বোৰ্ডখনতে ডিছপ্লে কৰা হৈছিল এণ্ড আই থট টু মাই ছেল্ফ উইদাউট ষ্টপিং যিহেতু নেৰেটৰজন স্কুললৈ গৈ আছিল তেওঁ নৰখাকৈয়ে তেওঁ ভাবিছিল কি নিজৰ মাজতে ভাবিছিল কি বুলি ভাবিছিল হোৱাট কেন বি দ্য মেটাৰ নাও এতিয়া মানে বিষয়টো বা এতিয়া কাৰণটো কি হ'ব পাৰে সেই যে ভিৰটো যে জমা হৈ আছে বুলেটিন বৰ্ডখনৰ ফ্ৰণ্টত সেই ভিৰ হোৱাৰ কাৰণটোনো কি বুলি তেওঁ নিজকে কুৱেশ্যন কৰিছে এতিয়া আমি নেক্সট পেৰিগ্ৰাফটো চাওঁ দেন আই হাৰ ইড বাই এছ ফাৰ্ষ্ট এছ আই কুড কো আৰু তাৰপিছত কি কৰিলে নেৰিটৰজনে তেওঁ যিমান পাৰে সিমান খৰকৈ যাবলৈ তেওঁ চেষ্টা কৰিছিল বা খৰখেদাকৈ স্কুললৈ বুলি গৈছিল দ্য ব্লেক স্মিথ ৱাছাৰ হু ৱাজ দেয়াৰ উইথ ইছ এপ্ৰেণ্টিছ আৰু যেতিয়া তেওঁ খৰখেদাকৈ যাবলৈ লৈছিল যিমান পাৰে সিমান দ্য ব্লেক স্মিথ এজন কমাৰ আছিল আৰু তেখেতৰ নাম আছিল ৱাছাৰ হু ৱাজ দেয়াৰ আৰু যোনজন তাতে আছিল তাতেই মানে ইয়াৰ কিহৰ কথা কৈছে বুলেটিন বোৰ্ডখনৰ ফ্ৰণ্টত মানে তেওঁ হয়তো পঢ়ি আছিল বুলেটিন ব'ৰ্ডখন উইথ ইজ এপ্ৰেণ্টিছ কাৰ সৈতে আছিল এপ্ৰেণ্টিছজন মানে ট্ৰেইনীজনৰ সৈতে ৰিডিং দ্য বুলেটিন বুলেটিন আৰু তেওঁলোক দুজনেও কি কৰি আছিল বুলেটিন বোৰ্ডখন নটিছ ব'ৰ্ডখন পঢ়ি আছিল কল ডাফ টাৰ্মি আৰু সেই ৱাছাৰজনে কাক মাতিছিল কল ডাফ টাৰ্মি মানে নেৰেটৰজনক মাতিছিল পিছফালৰ পৰা মাতিছিল ড'ন গ' ছ' ফাৰ্ষ্ট বয় ইউ উইল গেট টু ইয়'ৰ স্কুল ইন প্লেণ্টি অফ টাইম এনেকৈ কৈছে আমি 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 যে কো ওই লমান খরধর নকৰিবি ইউ উইল গেট টু ইয়ৰ স্কুল ইন প্ল্যান্টি অফ টাইম তই মানে স্কুল গৈ পাই যাবিগৈ এতিয়াও বহুত সময় আছে বুলি মানে কোনে কিন যক স্মিথ পিছফালৰ পিস মাতি নেরেটোরজনক কৈছিল আই থট হি ওয়াজ মেকিং ফান অফ মি আর নে ভাবিছিল যে মোক লগত মোক ঠাট্টা কৰিছে নাকি এন্ড রিচ এম হেমেলস লিটল গার্ডেন অল আউট অফ ব্রিড আৰু নেৰেটৰজন গৈ এম হেম এলৰ লিটিল গাৰ্ডেনখনৰ ওচৰ পাইছিলগৈ একে উশাহঁতে গৈ তেওঁ এম হেম এলৰ লিটিল গাৰ্ডেনখনৰ ওচৰ পাইছিলগৈ এতিয়া নেক্সট পেৰিগ্ৰাফটো যাওঁ আৰু এই নেক্সট পেৰিগ্ৰাফটোত সেই মানে ক্লাছৰ এটা বৰ্ণনা দিছে ইউজুৱেলি হুৱেন স্কুল বিগেন দেয়াৰ ৱাজ এ গ্ৰেট বাছিল সাধাৰণতে কি হয় যেতিয়া স্কুল আৰম্ভ হৈছিল তেতিয়া কি হয় বহুত হুলস্থুল হয় দে ৱাজ এ গ্ৰেট বাছিল বহুত হুলস্থুল হয় হুইচ কুড বি হাৰ্ড আউট ইন দ্য ষ্ট্ৰীট আৰু যিবিলাক হুলস্থুল ৰাস্তাৰ পৰাই শুনা পোৱা যায় দ্য অপেনিং এণ্ড ক্লজিং অফ ডেস্ক লেচনছ ৰিপিটেড ইন ইউনিশ্যন ভেৰী লাউড উইথ আৱাৰ হেণ্ডছ অ'ভাৰ আৱাৰ ইয়াৰ্ছ টু আণ্ডাৰষ্টেণ্ড বেটাৰ এণ্ড দ্য টিচাৰ্ছ গ্ৰেট ৰোলাৰ ৰেপিং অন দ্য টেবল আৰু সেই হুলস্থুলবিলাক কি কি ক'ৰ পৰা শুনা পোৱা যায় বুলি কৈছে ৰাস্তাৰ পৰাই শুনা পোৱা যায় যেনেধৰণে বেঞ্চ ডেছবিলাক মানে টনামেলা কৰা লেচনছ ৰিপিটেড ইন ইউনিশ্যন আৰু মানে পাতবিলাক গ্ৰুপত মানে বা একেবাৰতে গোৱাৰ শব্দ হ'ল ভেৰী লাউড বহুত ডাঙৰ ডাঙৰকৈ উইথ উইথ আৱাৰ হেণ্ডছ অ'ভাৰ অ'ভাৰ আৱাৰ ইয়েৰ্ছ টু আণ্ডাৰষ্টেণ্ড বেটাৰ তাৰমানে কি কৰে হাতকেইখন কাণত থৈ যাতে ভালদৰে বুজি পায় হ'ল কাণ হাতকেইখন কাণত থৈ ডাঙৰ ডাঙৰকৈ চিঞৰি কি কৰে ল'ৰা ছোৱালীবিলাকে মানে ষ্টুডেণ্টবিলাকে লেচনছবিলাক ৰিপিট কৰে এণ্ড দ্য টিচাৰ্ছ গ্ৰেট ৰুলাৰ ৰেপিং অন দ্য টেবুল আৰু শিক্ষকৰ যিডাল গ্ৰেট ৰুলাৰ মানে যিবিলাক স্কেল আছে সেইডাল টেবুলৰ ওপৰত খটখটাই থকাৰ শব্দ এই সকলোখিনি কি হয় সাধাৰণতে শুনা পোৱা যায় এই হুলস্থুলখিনি শুনা পোৱা যায় ক'ৰ পৰা শুনা পোৱা যায় ৰাস্তাৰ পৰাই বাট নাও ইট ৱাজ অল শ্ব' ষ্টিল কিন্তু এতিয়া এটা নীৰৱ পৰিৱেশ আই হেড কাউণ্টেড অন দ্য কমোশন টু গেট টু মাই ডেস্ক উইদাউট বিং চিন আৰু নেৰেটৰজনে এটা মানে চান্স বিচারছিল যাতে সেই হুলস্থুলৰ মুহূৰ্ততে যাতে কোনেও নেদেখাকৈ তেওঁনো কেনেকৈ নিজৰ জেগাত বহি বহিবগৈ পাৰে সেইটো এটা সুবিধা বিচাৰি আছিলে বাট অফকৰ্ছ ডেট ৱাজ ডেড ডেভ এভৰিথিং হেড টু বি এছকুৱাইড এ ছানডে' মৰ্ণিং কিন্তু কি কৈছে অৰ্থাৎ সেই দিনটো এভৰিথিং হেড টু বি এছ কুৱাইড এ ছানডে' মৰ্ণিং আৰু সেই দিনটো কি বুলি কৈছে দেওবাৰৰ ৰাতিপুৱাৰ দৰেই নীৰৱ আছিল এতিয়া দেওবাৰ ৰাতিপুৱাৰ দৰেই নীৰৱ আছিল বুলি এইটো কাৰণে কৈছে জেনেৰেলি খ্ৰীষ্টান মানুহবিলাকে কি কৰে ছানডে'টো তেওঁলোক চাৰ্চলৈ যায় চাৰ্চত প্ৰে' কৰে আৰু প্ৰে' কৰাৰ মুহূৰ্তত যেনেকুৱা এটা পৰিৱেশৰ হয় সেই পৰিৱেশটোৰ লগত কম্পেয়াৰ কৰিছে সেই দিনাৰ ক্লাছটো বুজিলা থ্ৰ' দ্য উইণ্ড' আই শ্ব' মাই ক্লাছমেটছ অলৰেডি ইন দেয়াৰ প্লেচেছ আৰু নেৰেটৰজনে উইণ্ডোৰ মানে খিৰিকীৰ ফাঁকেৰে চাইছিল তাৰ মানে সকলোবিলাক লগৰীয়ে কি কৰি আছিল তেহেঁতৰ নিজৰ নিজৰ জেগাত বহি আছিল এণ্ড এম হেম এল ৱাকিং আপ এণ্ড ডাউন উইথ হিছ টেৰিবল আইৰন ৰোলাৰ আণ্ডাৰ হিজ আৰ্ম আৰু এম হেমেলে মানে তাহাঁতৰ শিক্ষকজনে কি কৈ আছিল অগা পিছা কৰি আছিল মানে ক্লাছটোৰ এবাৰ শেষৰ ফালে গৈছিল আৰু এবাৰ আগফালে আহিছিল তেনেকৈ আপ ডাউন কৰি আছিল উইথ ইজ টেৰিবল আইৰন ৰোলাৰ আণ্ডাৰ হিজ আৰ্ম আৰু তেওঁ যিডাল টেৰিবল আইৰন ৰোলাৰ আছিলে যিডাল আইৰণৰ যিডাল স্কেল আছিলে সেই স্কেলপাত তেওঁ হাতত লৈ তেওঁ আপ ডাউন কৰি আছিলে গোটেই ক্লাছটোত আই হেড টু অ'পেন দা অ ডোৰ এণ্ড গ' ইন বিফৰ এভৰিবডি আৰু নেৰেটনে ভাবিছিলে যে মই এতিয়া দৰ্জাখন নিজে খুলিব লাগিব আৰু সকলোৰে সন্মুখেদি পাৰ হৈ যাব লাগিব ইউ কেন ইমাজিন হাও আই ব্লাষ্ট এণ্ড হাও ফ্ৰাইট এন আই ৱাছ আৰু তুমি ইমাজিন কৰিব পাৰা তুমি কল্পনা কৰিব পাৰা মই কিমান সেই সময়ত লাজ কৰিছিলোঁ আৰু কিমান সেই সময়ত ভয় খাইছিলোঁ এতিয়া এই পেৰিগ্ৰাফটো কি কৈছে সেই ডজনে এইটো বৰ্ণনা বৰ্ণনা দিছে যে সাধাৰণতে ক্লাছবিলাক কি হয় ক্লাছবিলাকৰ যিখিনি হুলস্থুল হয় সেই হুলস্থুলবিলাক ৰাস্তাৰ পৰাই শুনা পোৱা যায় কিন্তু সেই দিনটো তেনেকুৱা কোনো ধৰণৰ হুলস্থুল নাছিল অৰ্থাৎ সেই দিনটোত বহুত নীৰৱ আছিল হ'ল আৰু কৈছে যে আৰু ছানডে' মৰ্ণিঙৰ দৰে লাগিছিল বুলি কৈছে সেই দিনটো হ'ল আৰু এম হেভেলৰ আৰু সি কৈছে যে মই এতিয়া নিজেই দৰ্জাখন খুলিব লাগিব আৰু নিজেই সন্মুখৰ দৰ পৰা সন্মুখেদি সকলোৰে সন্মুখেদি পাৰ হৈ যাব লাগিব এইটো কাৰণে কৈছে যে সি চাঞ্চ এটা বিচাৰিছিলে মানে যিহেতু তাৰ স্কুললৈ অহা দেৰি হ'ল সি কেনেকেনো মানে মনে মনে গৈ ক্লাছত নিজৰ জেগাত বহিব পাৰে তাৰ সুবিধা এটা বিচাৰিছিল কিন্তু তেনেধৰণৰ কোনো সুবিধা নাপালে সেইকাৰণে সি সকলোৰে সন্মুখেদি যাব লগা হ'ল সেইকাৰণে ভাবিছে যে তুমি এইটো কল্পনা কৰিব পৰা যায় মই সেই সময়ত সেই মুহূৰ্তত কিমান লাজ কৰিছিলোঁ নাইবা কিমান ভয় কৰিছিলোঁ এতিয়া নেক্সট পেগাফটো যাওঁ বাট নাথিং হেপেন কিন্তু তেনেকুৱা একো নহ'ল এম হেম এল শ্ব মি এণ্ড ছেইট ভেৰি কাইণ্ডলি আৰু এম হেম এলে যেতিয়া নেৰেটজনক দেখা পাইছিল আৰু বহুত মৰমেৰে বা বহুত কাইণ্ডলি কৈছিল গ' টু ইয়'ৰ প্লেচ কুইকলি লিটিল ফ্ৰান্স এতিয়া আমি গম পালোঁ যে নেৰেটনৰ নামটো হৈছে কি ফ্ৰান্স আৰু ফ্ৰান্সক কৈছিল যে ফ্ৰান্স তুমি লৰালৰিকৈ নিজৰ জেগাত গৈ পঢ়াগৈ উই ৱেৰ বিগিনিং উইদাউট ইউ আৰু আমি তোমাৰ অবিহনেই আমাৰ আজিৰ ক্লাছটো আৰম্ভ কৰিলোঁ বা কৰিছিলোঁ আই জাম্পট অভাৰ দ্য বেঞ্চ এণ্ড ছেট ডাউন এট মাই ডেস্ক আৰু ফ্ৰান্স গৈ ফ্ৰান্স কি কৰিলে বেঞ্চৰ ওপৰে জঁপিয়াই ল'ৰালৈকে তাৰ ডেস্কৰ ওচৰত বহিছিলগৈ নট টিল দেন হুৱেন আই হেড গট এ লিটিল অ'ভাৰ মাই ফ্ৰাইট তেতিয়ালৈকে যেতিয়ালৈকে তাৰ অলপ ভয় কমা নাছিল ডিড আই চি ডেট আৱাৰ টিচাৰ হেড অ'ন ইজ বিউটিফুল গ্ৰীণ ক'ট হিজ ফ্ৰিল চাৰ্ট এণ্ড দ্য লিটিল ব্লেক চিল্ক কেপ আৰু কৈছে যে তেতিয়া নেৰেটৰজনে মানে ফ্ৰান্সে চাইছিল কি চাইছিল তাহাঁতৰ যিজন শিক্ষক হয় এম এম এল তেওঁ এটা ধুনীয়া এটা গ্ৰীণ কালাৰৰ এটা কোট পিন্ধি আহিছিল হিজ ফ্ৰিল চাৰ্ট আৰু এটা পটি লগা এটা চাৰ্ট পিন্ধি আহিছিল এণ্ড দ্য লিটিল ব্লেক চিল্ক কেপ আৰু এটা সৰু ক'লা ৰঙৰ এটা চিল্কৰ কেপ পিন্ধি আহিছিল অল এমব্ৰডাইড আৰু সকলোবিলাক এমব্ৰডাই কৰা আছিল ডেট হি নেভাৰ ৱাৰ একচেপ্ট অন ইনস্পেকশ্যন এণ্ড প্ৰাইজ ডিজ আৰু সেইবিলাক মানে মিষ্টাৰ হেমেলে কেতিয়াও নিপিন্ধে দুটা বিশেষ দিনতেই পিন্ধে সেই ড্ৰেছযোৰ সেই স্পেচিয়েল ড্ৰেছযোৰ আৰু সেই দুটা দিন হৈছে ইনস্পেকশ্যন যেতিয়া স্কুললৈ ইনস্পেক্টৰ আহে মানে ভিজিট কৰিবৰ কাৰণে সেই স্পেচিয়েল দিনটোত পিন্ধে মানে স্কুল ইনস্পেক্টৰ যিবিলাক ধৰি লোৱা কেনেকুৱা ধৰণৰ চলিছে ক্লাছবিলাক ভালদৰে হৈছে নাই মানে নিৰীক্ষণৰ দিনত যেতিয়া আহে তেতিয়া সেই তেওঁ মানে এম এভ এলে সেই স্পেচিয়েল ড্ৰেছযোৰ পিন্ধে এণ্ড প্ৰাইজ দিয়ে আৰু প্ৰাইজৰ দিনত পিন্ধে মানে বঁটা বিতৰণী সভাত পিন্ধে বিচাইড দ্য হ'ল স্কুল চিমড ছ' ষ্ট্ৰেঞ্জ এণ্ড চলেম ইয়াৰ উপৰিও গোটেই স্কুলখন বহুত ষ্ট্ৰেঞ্জ লাগিছিল আন ইউজুৱেল লাগিছিল আৰু আর চলেম আর বহুত সিরিয়াস বাট দ্য থিং ডেট সারপ্রাইজ মি মোস্ট ওয়াজ টু সি অন দ্য বেক বেঞ্চেজ ডেট ওয়ের অলওয়েজ এমটি দ্য ভিলেজ পিপল সিটিং কোয়াইটলি লাইক আওয়ার সিল আর এটা বস্তুয় বা এটা কথায় জনক মানে ফ্রান্সক বহুত সারপ্রাইজ করেছিল দেখি বহু সারপ্রাইজ হয়েছিল কি আনকালে সদায় কি হয় বেক বিলাক খালি হয়ে থাকে কিন্তু সেইদিন নাছিল দ্য ভিলেজ পিপল গাঁৱৰ মানুহবিলাক কি হ'ল তাহাঁতৰ দৰে মানে তাহাঁতৰ ষ্টুডেণ্টবিলাকৰ দৰে মনে মনে লাষ্টৰ ফালে বহি আছিল অ'ল্ড হচাৰ উইথ ইছ থ্ৰী কৰ্ণাৰ্ড হেড দ্য ফৰ্মাৰ মেয়ৰ দ্য ফৰ্মাৰ পষ্টমাষ্টাৰ এণ্ড চেভৰেল আদাৰ্ছ ভিছাইড আৰু সেই গাঁৱৰ লোকসকলৰ ভিতৰত কোন আছিল এজন বয়সস্থ মানুহ আছিল তেওঁৰ নাম হৈছে হচাৰ আৰু তেওঁ এটা তিনিকোণীয়া টুপি পিনি আছিল থ্ৰী কৰ্ণাৰ্ড হেড দ্য ফৰ্মাৰ মেয়ৰ এজন ৰিটায়াৰ্ড পৌৰপতি আছিল দ্য ফৰ্মাৰ পষ্টমাষ্টাৰ এজন ৰিটায়াৰ্ড প'ষ্টমাষ্টাৰ আছিল আৰু ছেভেৰ লাডাৰ্ছ বিচাৰে আৰু ইয়াৰ উপৰিও গাঁৱৰ বহুতো লোক আহিছিল এভৰিবাডী লুক ছেট আৰু সকলো দূষিত আছিল এণ্ড হচৰ হেড ব্ৰথ এণ্ড অ'ল্ড প্ৰাইমাৰ থামড এট দ্য এজএইজ আৰু হচাৰে এখন অ'ল্ড প্ৰাইমাৰ এখন পুৰণি প্ৰাক প্ৰাথমিক কিতাপ আনিছিল প্ৰাইমাৰ মিনছ প্ৰাক প্ৰাথমিক কিতাপ মানে এল পি স্কুলত সৰু ল'ৰা ছোৱালীবিলাকৰ শিকিবৰ কাৰণে যিখন কিতাপ দিয়ে তেনেকুৱা এখন পুৰণি কিতাপ সঁচাৰে আনিছিল থাম এট দ্য এজেছ আৰু সেই পুৰণি কিতাপখনৰ কাষকেইটা তাৰমানে বেকা হৈ আছিল হ'ল ভাজ লৈ আছিল এণ্ড হি হেল্ড ইট অপেন অন হিজ নিজ উইথ হিজ গ্ৰেট স্পেকটিকলছ লাইং এক্ৰছ দ্য পেজেছ আৰু কি কৰিছিল সজাৰে তেওৰ আঠৰূপত হেই যিখন ওল প্ৰাইমাৰ আছিল এখন মেলি লৈছিল हिজ গ্রেট লাইং লাইং এক্ৰ'ছ দা পেজেছ আৰু হেই কি বুলি কয় ওল প্ৰাইমাৰ খনৰ পেজৰ ওপৰতে তেওঁ সসমাজো ৰাখিছিল এতিয়া আমি নেক্সট ব্ৰেকআপ টলে যাওঁ হোৱাইল আই വാজ আণ্ডাৰিং এবাউট ইট অল যেতিয়া ফ্ৰাঞ্জ এই হকলবিলাক দেখি হুনি তেওঁ চিন্তিত হৈ আছিল বা চিন্তা কৰি আছিল মানে চিন্তাটো অফক'ৰ্চ কৰিবই ন কাৰণ কি হৈছে মানে সি ইউজুৱেলি যেনেকুৱা হয় তেনেকুৱা এটা পৰিৱেশ দেখা নাছিল সেইকাৰণে সেই বস্তুবিলাক দেখি সি চিন্তা কৰি আছিল কাৰণ আনকালেতো কোনোদিনে গাঁৱৰ মানুহ নাহে সেইদিনাখন কিয় আহিছে মানে ইমান মানুহবিলাক কিয় দূষিত হৈ আছে সেইবিলাকক লৈ যেতিয়া সি চিন্তিত হৈ আছিল এম এম এল মাউণ্টেড হি চেয়াৰ আৰু এম এম এলে কি কৰিছিল তেখেতৰ চেয়াৰৰ ওপৰত উঠিছিল মাউণ্টেড মানে উঠা ইয়াত উঠা বুলি সেইটো কাৰণে কৈছে যেতিয়া মানে ধৰি লোৱা ছাৰ্ফেচটো ছেইম হয় কেতিয়াবা ভাষণ দিবৰ কাৰণে কি কয় স্পীচ দিবৰ কাৰণে লাষ্টৰ ফালে কিছুমানে হয়তো দেখি নেপাব বুলি এটুকুৰা ওখ ঠাইৰ পৰা দিয়া হয় সেইকাৰণে চাগে হয়তো তেওঁলোকৰ তেনেকুৱা ধৰণৰ মানে ষ্টেজ নাছিল সেইকাৰণে কি কৈছিল এম এম এল এ তেওঁ নিজৰ চেয়াৰৰ ওপৰত থিয় হৈছিল এণ্ড ইন দ্য ছেম গ্ৰেভ এণ্ড জেণ্টেল ট'ন হুইচ হি হেড ইউজ টু মি আৰু যেনেধৰণে ফ্ৰান্স আহোঁতে তাক বহুত ভদ্ৰ ভদ্ৰভাৱে আৰু চিৰিয়াছ ট'নত যেতিয়া তাক কৈছিল আৰু এক সেই একেই ধৰণে কৈছিল তাক কৈছিল মাই চিলড্ৰেন দিছ ইজ দ্য লাষ্ট লেচন আই চেল গিভ ইউ সেইবুলি এম এম এল এ কৈছিল মোৰ ল'ৰা ছোৱালীবিলাক এইটোৱেই শেষপাত যিটো আজি মই তোমালোকক বুজাম বা তোমালোকক দিম দ্য অৰ্ডাৰ হেজ কাম ফ্ৰম বাৰ্লিন টু টিচ অ'নলি জাৰ্মান ইন দ্য স্কুলছ অফ এলচিছ এণ্ড লৰিন আৰু কৈছে যে এলচেছ আৰু লৰেইন এই ডিষ্ট্ৰিক্টকেইখনত কি হ'ল জাৰ্মানৰ জাৰ্মান ভাষা শিকাবলৈ বাৰ্লিনৰ পৰা অৰ্ডাৰ আহিছে বুলি ক'লে যিহেতু প্ৰাচিয়ানসকলৰ হাতত ফ্ৰান্স পৰাস্ত হৈছিল সেইবাবে কি হ'ল এই ডিষ্ট্ৰিক্টকেইখন প্ৰাচিয়াৰ হাতলৈ আহিছিল আৰু প্ৰাচিয়াৰ হাতলৈ অহাৰ বাবে কি হ'ল যিহেতু প্ৰাচিয়া এটা প্ৰাচিয়াসকলৰ তাৰ পৰা অৰ্ডাৰ আহিছে মানে যে এলচেছ আৰু লৰেঞ্চ এই ডিষ্ট্ৰিক্টকেইখন জাৰ্মান শিকাব লাগিব দ্য নিউ মাষ্টাৰ কামছ টু মোৰ আৰু কৈছে যে নতুন শিক্ষক কাইলৈৰ পৰা আহিব মানে জাৰ্মান ভাষা শিকাবৰ কাৰণে নতুন ভা নতুন শিক্ষক আহিব আৰু মানে ফ্ৰেঞ্চ ভাষা শিকোৱা নহ'ব দিছ ইজ য়ৰ লাষ্ট ফ্ৰেন্সলেশ্যন আৰু এইটো তোমালোকৰ শেষ ফৰাচী পাঠ আই ৱানট ইউ আই ৱান্ট ইউ টু বি ভেৰি এটেণ্টিভ আৰু মই তোমালোকে সকলোৱে মনোযোগ দিয়াটো বিচাৰোঁ হোৱাট এ থান্ডাৰ ক্লেপ ডিছ ৱৰ্ডছ ৱেৰ টু মি আৰু তেতিয়া নেৰেটজন মানে ফ্ৰান্সে কৈছে যে এই শব্দবিলাক তেওঁৰ বাবে তাৰ বাবে মানে বহুত তাৰ বিজুলী পৰা যেন অনুভৱ হৈছিল বিজুলী যেন লাগিছিল মানে এইটো কাৰণে কাৰণ সি যেতিয়াই শুনিছিল যে কাইলৈ পৰা আৰু ফ্ৰেঞ্চ নিশিকাই জাৰ্মান শিকাব এইবিলাক মানে তাৰ কাৰণে বিজুলী যেন লাগিছিল হ'ল ওহ দ্য ৰেড চেছ ডে টোৱাছ হোৱাট দে হেড পুট আপ এট দ্য টাউন হল ওহ দ্য ৰেড চেছ অ' সেই যিসকল মানে ৰেড চেছমিন আন হেপী পিপুল অ' সেই দুখী মানুহবিলাক ডেট ৱাজ হোৱাট ডে হেড পুট আপ এট দ্য টাউন হল আৰু সেইবিলাকে তেওঁলোকে কি কৰি আছিল টাউন হলৰ ফ্ৰণ্টত মানে হেং কৰি আছিল নেকি মানে সেই বেয়া নিউজটোৱেই তেওঁলোকে হেং কৰি আছিল নেকি এতিয়াহে মানে ফ্ৰান্সে ৰিয়েলাইজ কৰিছে যে সি যেতিয়া মানে স্কুললৈ আহি থাকোঁতে ভিৰখিনি ভিৰ দেখিছিল সেই ভিৰটোনো কিয় হৈছিল সি এতিয়াহে ৰিয়েলাইজ কৰিব পাৰিছে মাই লাষ্ট ফ্ৰেন্সলেচন আৰু ই কৈছে যে মোৰ ফৰাচী ভাষাৰ শেষ পাঠ হোৱাই কিয় আই হাৰ্ডলি নিউ হাউ টু ৰাইট মই ভালদৰে লিখিবই পৰা নাছিলোঁ আই শ্বুড নেভাৰ লাৰ্ণ এনি মোৰ আৰু মই কেতিয়াও আৰু শিকিব নোৱাৰিম আই মাষ্ট টপ দেৰ দেন মই ইয়াতেই ৰখিব লাগিব নেকি অ' হাও চৰি আই ৱাজ ফ'ৰ নট লাৰ্ণিং মাই লেচনছ ফৰ ছিকিং বাৰ্ড এক্স অ'ৰ গোৱিং শ্লাইডিং অন দ্য ছাৰ আৰু সি মানে হয় হয়েছে আৰু সি মানে গিল্টি ফিল কৰিছে যে সি তার পাঠবিলাক শিকার পৰিৱৰ্তে কি কৰিছিল করেছিল ফুৰিছিল আৰু ফার নদীৰ পাৰত সি খেলি ফুৰিছিল সি মানে এতিয়া ৰিগ্ৰেট ফিল কৰিছে মাই বুকছ ডেট হেড সিমড ছাচ এন উইশেন্স এ ওয়াইল্ড এগো চ হেভি টু কেৰি মাই গ্ৰামাৰ এণ্ড মাই হিষ্ট্ৰী অফ দ্য কৈছে যে তাৰ তার কিতাপ কিতাব তার মানে অর্থহীন লাগিছিল সি মানে বহুত এনয় ফিল কৰিছিল অলপ সময়ৰ আগত অলপ সময়ৰ আগলৈকে ছ' হেভি টু কেৰি আৰু যিবিলাক কিতাপ কেৰি কৰিবৰ কাৰণে বহুত হেভি লাগিছিল মাই গ্ৰামাৰ আৰু কৈছে যে তাৰ গ্ৰামাৰখন এণ্ড মাই হিষ্ট্ৰী অফ দ্য চেইনছ আৰু যিসকল গ্ৰেট পিপল হয় গ্ৰেট পিপলবিলাকৰ হিষ্ট্ৰীবিলাক এই সকলোবোৰ মানে তাৰ বাবে কি লাগিছিল মানে অৰ্থহীন যেন লাগিছিল কিছু সময় আগৰ বাবে ৱেৰ অল্ড ফ্ৰেণ্ডছ নাও কিন্তু সেইবিলাক এতিয়া তাৰ পুৰণি পণ্ডিস্বৰূপ ডেট আই কুড গিভ আপ আৰু কৈছে যে সি সেইবিলাকক কেতিয়াও এৰিব নোৱাৰে নাইবা সি কেতিয়াও এইবিলাক পাহৰিব নোৱাৰে এণ্ড এম হেম এল টো দ্য আই ডিয়া ডেট হি ৱাজ গয়িং এৱে আৰু এম হেম এলকো মানে ফ্ৰান্সে কেতিয়াও পাহৰিব নোৱাৰে দ্য আই ডি ডেট হি ৱাজ গয়িং এৱে আৰু তেওঁ যে গুচি যাব সেই কথাটো সি কেতিয়াও ভাবিব বা ভাবিব নোৱাৰে ডেট আই শ্বুড নেভাৰ চি হিম এগেইন আৰু সি কৈছে যে হয়তো মই তেওঁক আৰু কেতিয়াও দেখা নাপাম মেড মি ফৰ গেট অল এবাউট হিজ ৰোলাৰ এণ্ড হাউ ক্ৰেংকি হি ৱাছ আৰু কৈছে যে ফ্ৰান্সে কৈছে যে তেওঁ যিখিনি আমাক শাস্তি দিছিল আৰু তেওঁ যেতিয়া যেনেকুৱা ধৰণৰ ক্ৰেংকি মিনছ শ্বৰ্ট টেম্পাৰ আছিল নাইবা তেওঁ সেই যিবাত স্কেল হয় তেওঁ যিবাত স্কেলে মানে খং খং মাৰিছিল সেই সকলোবিলাক পাহৰাই পেলাইছিল হ'ল এতিয়া মই নেক্সট পেৰেগ্ৰাফটো যাওঁ প'ৰ মেন বেচেৰা মানুহটো ইট ৱাজ ইন অ'নাৰ অফ দিছ লাষ্ট লেচন ডেট হি হেড পুট অন হিজ ফাইন ছানডে ক্লথছ আৰু কৈছে যে তেওঁ যিহেতু ছানডে ক্লথছ মানে যিযোৰ স্পেচিয়েল ড্ৰেছ পিন্ধি আহিছিল সেই স্পেচিয়েল ড্ৰেছযোৰ পিন্ধাৰ এটাই অৰ্থ আছিল তেওঁৰ যিটো শেষপাত আছিল সেই শেষপাতটোৰ প্ৰতি শ্ৰদ্ধা জনাই তেওঁ সেইদিনা স্পেচিয়েল ড্ৰেছযোৰ পিন্ধি আহিছিল এণ্ড নাও আই আণ্ডাৰষ্টুড হুৱাই দ্য অ'ল্ড মেন অফ দ্য ভিলেজ ওয়ে সিটিং দেয়ার ইন দ্য বেক অফ দ্য রুম আর ফ্রান্সে তেতিয়াহে বুজি পাইছিল কিয়নো সেই গাওয়ার সেই বয়সস্থ ৰুমটোৰ শেষৰ ফালে বহি আছিল ইট ওয়াজ বিকজ দে ৱেৰ সরি টু কাৰণ কারণ তেওঁলোকেও বহুত দুঃখিত হৈছিল কিয়নো নেক্সট পৰা কোনো কোনেও ফ্রেঞ্চ ভাষা নিশিকাব কারণ নেক্সট পৰা সেই স্কুলবিলাকত ফ্ৰেঞ্চ আৰু মানে কি এলচিছ আৰু লৰিন এই ডিষ্ট্ৰিক্টকেইখনত জাৰ্মান ভাষা ভাষা শিকোৱা হ'ব সেইবাবে কোনোদিন তেওঁলোকে আৰু ফ্ৰেঞ্চ ভাষা শিকিব নোৱাৰিব সেই দুখতে তেওঁলোক সেই দিনটোত সেই ক্লাছত মানে এম এম এলৰ ক্লাছত প্ৰেজেণ্ট আছিল আৰু তেওঁলোকেও দূষিত হৈছিল ডেট দে হেড নট গন টু স্কুল মোৰ আৰু তেওঁলোক যে স্কুললৈ কোনোদিন যোৱা নাছিল বা তেওঁলোকে যেতিয়া মানে ষ্টুডেণ্ট হৈ আছিল যেতিয়া মানে তেওঁলোক হৰু হৈ আছিল তেওঁলোকে সেইবিলাকক কোনো গুৰুত্ব দিয়া নাছিল সেইকাৰণে তেওঁলোকে চৰি ফিল কৰিছে ইট ৱাজ দেয়াৰ ৱে অফ থেংকিং আৱাৰ মাষ্টাৰ ফৰ হিজ ফৰ্টি ইয়েৰ্ছ অফ ফেইথফুল চাৰ্ভিচ আৰু কৈছে যে ইট ৱাজ দেয়াৰ ৱে অফ থেংকিং তাৰমানে এইটোৰ দ্বাৰা তেওঁলোকে সেই দিনটোত উপস্থিত হৈ এম হেমেলৰ প্ৰতি তেওঁলোকে ধন্য জনাইছে যিহেতু তেওঁ এটা ফেইথফুল চাৰ্ভিচ দি আহিছে চল্লিছ বছৰ জুৰি সেইটোৰ বাবে সেই গাঁৱৰ লোকসকলে কি কৰিছে এম এম এলক ধন্য জনাই বা এম হেম এলৰ প্ৰতি ৰেচপেক্ট জনাই সেই দিনটোত উপস্থিত হৈছিল এণ্ড অফ শ্বয়িং দেঅ'ৰ ৰেচপেক্ট ফৰ দ্য কাণ্ট্ৰি ডেট ৱাজ দেয়াৰ স্ ন' মোৰ আৰু কি কৰিছে বুলি কৈছে তেওঁলোকৰ দেশখনৰ প্ৰতি তেওঁলোকে শ্ৰদ্ধা জনাই সেই দিনটোত উপস্থিত আছিল ডেট ৱাজ ডেয়াৰ স্ন' মোৰ আৰু সেই দেশখন তেওঁলোকৰ যে হৈ নাথাকিব সেইটো তেওঁলোকে জানি বুজি সেই দিনটোত দেশখনৰ প্ৰতি শ্ৰদ্ধা জানাই উপস্থিত হৈছিল নেক্সট পেয়ে চোৱা চা হোৱাইল আই ওয়াজ থিংকিং অফ অল দিছ যেতিয়া ফ্ৰান্সে এইবিলাকৰ কথা ভাবি আছিল আই হাৰ্ড মাই কল্ড আৰু ফ্ৰান্সে তার নাম দি মতা শুনা পাইছিল ইট ওয়াজ মাই টাৰ্ণ টু রিচাইট আৰু সেইবাৰ তার পাল আছিল আস কৰিবৰ কাৰণে আবৃত্তি কৰিবৰ কাৰণে হোৱাট উ ড আই নট হ্যাভ গিভেন টু বি এবল টু দেট গ্রেটফুল রুল ফর দ্য পার্টিসিপল অলসো ভেরি লাউড এন্ড ক্লিয়ার এন্ড উইদাউট ওয়ান মিস্টেক আর ফ্রান্সে নিজকে কোয়েশন করেছে মানে কি করা নো হুড আই নট হ্যাভ গিভেন টু বি এবল টু ছে মানে এনেকা কি করা নাছিল যে মই এই যাক পার পার্টিসিপলসর গ্রেটফুল মানে ভয়ঙ্কর রুল হয় সেইবিল সলহলিয়াক নাইবা ডাঙৰ ডাঙৰকৈ নাইবা এটাও মিষ্টেক নোহোৱাকৈ ক'ব পৰা নাই সি সেই বুলি নিজকে কুৱেচন কৰিছে বাট আই গট মিক্সড আপ অন দ্য ফাৰ্ষ্ট ৱৰ্ডচ এণ্ড ষ্টুড হি ডেৰ ষ্টুড ডেৰ আৰু ফ্ৰান্সে কৈছে যে যাক যিহেতু পাৰ্টিচিপছৰ ওপৰত সোধা হৈছিল সি কৈছে যে মই এনেকুৱা কি কৰা নাছিলোঁ যে মই এইবিলাক ইমান সলসলীয়াকৈ নাইবা মই কি দিয়া নাছিলোঁ যে মই এইবিলাক সলসলীয়াকৈ ক'ব পৰা নাই এটা ভুল নোহোৱাকৈ সি নিজকে কুৱেশ্যন কৰিছে বট আই গট মিক্সড আপ অন দ্য ফার্স্ট ওয়ার্ড আর সি কইসে প্রথম ওয়ার্ডতে মিক্সড আপ হয়ে গেছিল মানে কনফিউজড হয়ে গৈছিল এন্ড স্টুড ডেয়ার আর তাতে থিয়ো হয়ে আছিল হোল্ডিং অন টু মাই ডেস্ক আর তার ডেস্ক ধরে হি তাদের থিয়ো হয়ে আছিল মাই হার্ট বিটিং আর তার হার্ট বিট করেছিল এন্ড নট ডেয়ারিং টু লুক আপ আর তার উপরলে সাবলে সাহস হওয়া না ইয়াত কি বুঝাইছে হি যেহেতু পার্টিসিপেটসর ওপর প্রিপেয়ন করা নাছিল হ'ল যেতিয়া তাৰ পাল আহিছিল পাৰ্টিচিপেটছৰ ওপৰত ৰিচাইড কৰিবৰ কাৰণে সি পৰা নাছিল সি নিজকে কুৱেশ্যন কৰিছিল যে মই এনেকুৱা কি দিয়া নাছিলোঁ যে মই এইবিলাক ইমান ধুনীয়াকৈ বা সলসলীয়াকৈ ডাঙৰকৈ এটাও ভুল নোহোৱাকৈ ক'ব পৰা নাই আৰু সি লাজ কৰিছে মানে লাজ পাইছে আৰু সেই লাজতে সি কি কৈছে ওপৰলৈ চাবলৈও তাৰ সাহস পোৱা নাছিল ঠিক আছে আজি তোমালোকক ইয়ালৈকে বুজালোঁ নেক্সট ভিডিঅ'টো তোমালোকক নেক্সট কেইটা পিঠা বুজাই দিয়া হ'ব যদিহে ভিডিঅ'টো চাই ভাল লাগে তেন্তে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিবা আৰু তোমালোক কোনকেইটা লেচনৰ ওপৰত মানে ভিডিঅ' লাগিব তোমালোকে চবেই কমেণ্ট কৰিবা ঠিক আছে